প্রিয়া বলি মাঝে পড়া নে কি ওকে ঠিক আছে মন্ত্রীও আহিব কিবা দুখ ধরে যদি এ ধরিল ধর কাইলৈ মই প্রিয়া হাতৰ ঘৰলৈ যামেই যাম তাই মানে প্রিয়া তো কি কৈছে তেও নহয় তাই তো না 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 তেও কি কব মোৰ জানা আছে মানে এনেকৈ আধা পোহৰ আধা আন্ধাৰত থকাতকৈ আমি এটা ডিচিশ্যন ল'ব লাগে মগজ গজিব ঠিক আছে মগজ ফুলে লাগে লৈ যোৱা ইয়াৰ ঘৰত মাত্ৰ মোৰ ফিলখন মজবুত কৰিব পাৰো যা যা মোৰ প্ৰেমৰ এনিমি তইতো নাজান ফিটুইন প্ৰিয়াৰ প্ৰিয় আজি কাক ক'ত ভালে তোমাৰ প্ৰেমত যেতিয়া আমাৰ ডিঙিলৈকে দুখ গ'লোৱেই মই ঠিক কৰিছোঁ মই তোমাকে বিয়া কৰাম ভাবিছিলোঁ আজি একেবাৰে কটা চিঙা কৰিয়ে যাওঁ থাক আৰুতো বেছিদিন নাই 2 তাৰিখে প্ৰিয়াৰ বাৰ্থডে আৰু সেইদিনাই হ'ব মোৰ নাটকৰ ক্লাইমেক্স